ৰণুৰ একাদশী গৌতম প্ৰসাদ বৰুৱা ডাক্তৰ মহাৰ গাড়ীখন ৰুৱা দেখি নঙলা মুখত বাপুৱে অপুক সুধিলে কাৰ অসুখ তহঁতৰ ঘৰত অপুৱে ক'লে ৰণুৰ অসুখ পেটৰ বিষ ভাই গোটেই নিশা কেকাই আছে লঘুনৰ জলপান খায় কালি আছিল একাদশী ৰণুৱে কৰিলে লৰালৰি সিও হেনো লঘুন দিব মাহবুতেই আহাৰ হ'ব ৰাতিপুৱাই শুই উঠিল আজি ৰণুৰ লঘুনৰ দিন গা ধুলে চাবোন সানি নতুন কাপোৰ ললে পিন্ধি দৌৰি গৈ আইতাক ক'লে উঠা ৰাতিপুৱা হ'ল লঘুনৰ বেলা কেতিয়াবাই পাৰ হৈ গ'ল অ' মা আজি কিন্তু লঘুনৰ দিন নিদিবা মোৰ কেক কণী পাউৰুটিত জেলি সানি খাম মাথোন কলিজনীৰ এবাটি গাখীৰ উহাৰ গৰা তাতে দুটা জাহাজী কল কোমল চাউল তিয়াই লম পাওঁ যদি এটা বাৰু ৰবাব টেঙাও খাব পাৰো ৰাতিপুৱা ফলাহাৰ কৰি পঢ়াত লাগিল মন পুতি আজি আৰু নোৱাৰি চব যাওঁ পাহৰি অংকবোৰ ইমান টান পদ্যকেইটা এৰাই ভাল হঠাৎ দেখিলে খিৰিকীৰ ফাকেৰে গছত এটা তিয়ঁহ আছে লঘুনৰ দিন আজি ফল মূল খাব পাৰি যেনে চিন্তা তেনে কাম সজ লোকৰ তাতেই নাম দুপৰীয়াৰ ভাত সাজ নেখাওঁ মই আজি পাই খাব মাতো পাৰো আজি লঘুনৰ দিন জানি গৰুৰ ঘিউত ফুলাই ভজা লুচিত সানি ক্ৰীমৰ মঠা লগত মাথো লোম এটা কাশ্মীৰৰ আপেল পকা ঘৰত পতা দৈ এৱা লোম খুজি আইতাৰ পৰা নেখাওঁ আজি একো বেছি লঘুনে যে আছো আজি অ' মা শুনাচোন কথা এটি কোৱাচোন একাদশীত পাৰি জানো ৰসগোল্লা খাব বাৰু ডাবৰ পানী মিহি দানা কলডিলৰ চপ ভজা দিবাচোন পাৰা যদি আবেলিৰ বেলা আজি মায়ে ক'লে এৰি পেলা নালাগে বোপাই এনে লঘুনৰ মানে একো নাই পালিমেই লঘুন মই একদম নেখাই নবৈ দিবা খালি ৰাতি আজি গুজৰাটী ভেলপুৰি কচুৰিৰ লগত খাম তেতেলীৰ চাটনি ৰাতি এতিয়া হেপৰ হ'ল ৰণুৱে কৰিলে চিঞৰ বাখৰ অ' মা শুনাচোন মোৰ বিলৈ চোৱাচোন পেটৰ বিষত প্ৰাণ যায় একাদশীৰ মাহ খাই আই ঐ